এই দৃশ্য হাজোৰ হৰগ্ৰীব মাধৱ মন্দিৰৰ নামনিত থকা বিষ্ণু পুষ্কৰ সৰোবৰৰ পাৰৰ। সৰোবৰৰ পাৰত উমলি জামলি থকা এইসমূহ হৈছে একো একোবিধ দুষ্প্ৰাপ্য প্ৰজাতিৰ কাছ। টাৰ্টলমেন খ্যাত হাজোৰ প্ৰণৱ মালাকাৰৰ প্ৰচেষ্টাতেই জীৱন পাইছে এইসমূহ দুষ্প্ৰাপ্য কাছই। বিগত 17 বছৰ ধৰি প্ৰণৱ মালাকাৰে হৰগ্ৰীব মাধৱ মন্দিৰৰ এই বিষ্ণু পুষ্কৰ পুখুৰীত কাছৰ প্ৰজননৰ বাবে গ্ৰহণ কৰি আহিছে বিশেষ পদক্ষেপ। এতিয়া বৰ্তমান আমাৰ ব্লেক চপ চেল আছে, ইণ্ডিয়ান চপ চেল আছে, আপোনাৰ হাৰ্ট চেল আছে, আপোনাৰ শালিকা দুৰা আছে, ফুটুকী শালিকা দুৰা আছে, এইখিনি আছে। হৰগ্ৰীব মাধৱ মন্দিৰৰ বিষ্ণু পুষ্কৰ সৰোবৰত শৈলবান থকাৰ বাবে পুখুৰীত থকা কাছসমূহে কণী পৰাৰ লগতে প্ৰজননৰ ক্ষেত্ৰত অসুবিধাৰ সন্মুখীন হৈ আহিছিল। কিন্তু প্ৰণৱ মালাকাৰৰ একক প্ৰচেষ্টাত নষ্ট হ'বলৈ ধৰা কণীসমূহ সংগ্ৰহ কৰি পুখুৰীৰ পাৰৰ এটা সৰু ঘৰত নাৰ্চাৰী সাজি কাছৰ কণীৰ পৰা প্ৰজননৰ ব্যৱস্থা কৰা হয়। শনিবাৰেও বিধায়িকা সুমন হৰিপ্ৰিয়া আৰু হাজো ৰাইজৰ উপস্থিতিত 2 প্ৰজাতিৰ 113টা কাছৰ পোৱালি স্থানান্তৰ কৰোৱা হয় ৰাজ্যিক চিৰিয়াখানালৈ। হাজো বন উপসংমণ্ডলৰ কৰ্মচাৰীসকলে চিৰিয়াখানালৈ স্থানান্তৰ কৰা এই দুষ্প্ৰাপ্য কাছকেইটাৰ ভিতৰত আছে 99টা ব্লেক চফ্ট চেল প্ৰজাতিৰ আৰু 14টা ইণ্ডিয়ান চফ্ট চেল প্ৰজাতিৰ। উল্লেখযোগ্য, প্ৰতি বছৰে এইদৰে প্ৰণৱ মালাকাৰৰ প্ৰচেষ্টাত নতুনকৈ জীৱন পোৱা কাছ পোৱালিসমূহক ৰাজ্যিক চিৰিয়াখানালৈ স্থানান্তৰ কৰা হয়। বন বিভাগে এই কাছসমূহ প্ৰথমে ৰাজ্যিক চিৰিয়াখানালৈ নি স্বাস্থ্য পৰীক্ষা কৰাৰ পিছত এৰি দিয়ে বিভিন্ন অভয়াৰণ্যত। কাছখিনি আজি স্থানান্তৰ কৰিম জুলৈ। জুত আপোনালোকে ভালবা লাগিব আপোনালোকে, তাত স্বাস্থ্য পৰীক্ষা হ'ব। গোটেইখিনি যিখিনি স্থানান্তৰ কৰিম গোটেইখিনি কাছৰ স্বাস্থ্য পৰীক্ষা হোৱাৰ পাছত আমি কাজিৰঙালৈ লৈ যাম আৰু কাজিৰঙাত মেলি দিম। হাজোৰ পৰা ধীৰাজ দাসৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। এই দৃশ্য হাজোৰ হৰগ্ৰীব মাধৱ মন্দিৰৰ নামনিত থকা বিষ্ণু পুষ্কৰ সৰোবৰৰ পাৰৰ। সৰোবৰৰ পাৰত উমলি জামলি থকা এইসমূহ হৈছে একো একোবিধ দুষ্প্ৰাপ্য প্ৰজাতিৰ কাছ। টাৰ্টলমেন খ্যাত হাজোৰ প্ৰণৱ মালাকাৰৰ প্ৰচেষ্টাতেই জীৱন পাইছে এইসমূহ দুষ্প্ৰাপ্য কাছই। বিগত 17 বছৰ ধৰি প্ৰণৱ মালাকাৰে হৰগ্ৰীব মাধৱ মন্দিৰৰ এই বিষ্ণু পুষ্কৰ পুখুৰীত কাছৰ প্ৰজননৰ বাবে গ্ৰহণ কৰি আহিছে বিশেষ পদক্ষেপ। এতিয়া বৰ্তমান আমাৰ ব্লেক চপ চেল আছে, ইণ্ডিয়ান চপ চেল আছে, আপোনাৰ হাৰ্ট চেল আছে, আপোনাৰ শালিকা দুৰা আছে, ফুটুকী শালিকা দুৰা আছে, এইখিনি আছে। হৰগ্ৰীব মাধৱ মন্দিৰৰ বিষ্ণু পুষ্কৰ সৰোবৰত শৈলবান থকাৰ বাবে পুখুৰীত থকা কাছসমূহে কণী পৰাৰ লগতে প্ৰজননৰ ক্ষেত্ৰত অসুবিধাৰ সন্মুখীন হৈ আহিছিল। কিন্তু প্ৰণৱ মালাকাৰৰ একক প্ৰচেষ্টাত নষ্ট হ'বলৈ ধৰা কণীসমূহ সংগ্ৰহ কৰি পুখুৰীৰ পাৰৰ এটা সৰু ঘৰত নাৰ্চাৰী সাজি কাছৰ কণীৰ পৰা প্ৰজননৰ ব্যৱস্থা কৰা হয়। শনিবাৰেও বিধায়িকা সুমন হৰিপ্ৰিয়া আৰু হাজো ৰাইজৰ উপস্থিতিত 2 প্ৰজাতিৰ 113টা কাছৰ পোৱালি স্থানান্তৰ কৰোৱা হয় ৰাজ্যিক চিৰিয়াখানালৈ। হাজো বন উপসংমণ্ডলৰ কৰ্মচাৰীসকলে চিৰিয়াখানালৈ স্থানান্তৰ কৰা এই দুষ্প্ৰাপ্য কাছকেইটাৰ ভিতৰত আছে 99টা ব্লেক চফ্ট চেল প্ৰজাতিৰ আৰু 14টা ইণ্ডিয়ান চফ্ট চেল প্ৰজাতিৰ। উল্লেখযোগ্য, প্ৰতি বছৰে এইদৰে প্ৰণৱ মালাকাৰৰ প্ৰচেষ্টাত নতুনকৈ জীৱন পোৱা কাছ পোৱালিসমূহক ৰাজ্যিক চিৰিয়াখানালৈ স্থানান্তৰ কৰা হয়। বন বিভাগে এই কাছসমূহ প্ৰথমে ৰাজ্যিক চিৰিয়াখানালৈ নি স্বাস্থ্য পৰীক্ষা কৰাৰ পিছত এৰি দিয়ে বিভিন্ন অভয়াৰণ্যত। এই কাছখিনি আজি স্থানান্তৰ কৰিম জুলৈ। জুত আপোনালোকে ভালবা লাগিব আপোনালোকে, তাত স্বাস্থ্য পৰীক্ষা হ'ব। গোটেইখিনি যিখিনি স্থানান্তৰ কৰিম গোটেইখিনি কাছৰ স্বাস্থ্য পৰীক্ষা হোৱাৰ পাছত আমি কাজিৰঙালৈ লৈ যাম আৰু কাজিৰঙাত মেলি দিম। হাজোৰ পৰা ধীৰাজ দাসৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।